নমস্কাৰ, কেনে আছে আপোনালোক? ডেইলি টিপ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালেই আছে। আজি মই এই যে ভিডিঅ'ত দেখাই আছোঁ আপোনালোকক, নয়নতৰা গছৰ এনেকুৱা কিছুমান ঔষধি গুণৰ কথা শ্বেয়াৰ কৰিবলৈ আহিছোঁ, যিখিনি জানি আপোনালোকতো আচৰিত হ'বই, লগতে ইমান বেছি উপকৃত হ'ব যে ভিডিঅ'টি সম্পূৰ্ণকৈ চালেহে গম পাব। আহকচোন জানো এই নয়নতৰাৰ কি কি ঔষধি গুণ আছে। আয়ুৰ্বেদ শাস্ত্ৰত এই নয়নতৰা ফুল, শিপা, পাত, ডাল আদি ইমানেই ঔষধিযুক্ত যে জানি আপুনি আচৰিত হ'ব। আহকচোন জানো আয়ুৰ্বেদত এই গছজোপাৰ পাত, ফুল, ডাল, পাত, শিপালৈকে কেনেদৰে ব্যৱহাৰ কৰিছে আমাৰ শৰীৰৰ বিভিন্ন ৰোগত। আশে পাশে সকলোৰে ঘৰতে থকা চিনাকি এই নয়নতৰাজোপাৰ যে ইমান ঔষধি গুণ আছে। আপোনাৰ যদি চুলি পকিছে, আপোনাৰ যদি মুখত বয়সৰ চিন পৰিছে, আপোনাৰ যদি শৰীৰৰ এনাৰ্জি কমি গৈছে, তেতিয়াহ'লে ইয়াৰ উপৰিও আমাৰ শৰীৰৰ কত কি যে উপায় ঔষধি উপায় আছে এই গছজোপাৰ জানিলে আপোনালোকে ইমানেই আপ্লুত হ'ব। চাওকচোন ভিডিঅ'টো সম্পূৰ্ণকৈ। সৰ্বপ্ৰথমে জানক ডায়েবেটিছত এইজোপা গছে কেনেদৰে সহায় কৰে। আপোনাৰ যদি ডায়েবেটিছ আছে, খুব বেছি ডায়েবেটিছত আপুনি ভুগি আছে, তেতিয়াহ'লে এই নয়নতৰা মাত্ৰ 10 দিন ব্যৱহাৰ কৰক। 10 দিনৰ পাছত আপুনি চুগাৰ পৰীক্ষা কৰক, তাৰপিছতহে খাব। ইমানেই শক্তিশালী চুগাৰৰ কাৰণে এইজোপা গছ। খোৱাৰ নিয়ম আছে, আপুনি ইয়াৰ কুঁপাত আগৰ 3-4টা পাত ছিঙি আনিব। আনি তেনেকুৱাকৈ আপুনি কেইটামান সৰহকৈ ল'ব, কমচে কম যাতে 4-5 চামুচমান পানীৰ সৈতে মিহলাই আপোনাৰ ৰস ওলায়। সেই ৰসখিনি আপুনি অকণমান গৰম কৰিব, ইমানকণ গৰম কৰিব যাতে পানীৰ সৈতে হোৱা 4-5 চামুচ তাৰ আধা ৰৈ যায়। সেইখিনি আপুনি ৰাতিপুৱা খালী পেটতে খাওক, যি আপোনাৰ 2 চামুচমান ৰোল, আধা ৰোল গৈ যিমান ল'লে তাৰ আধা। তাৰপিছত সেইখিনি আপুনি খালী পেটত খাওক। এনেদৰে আপুনি কমচে কম 10 দিন খাওক। চাওকচোন আপোনাৰ চুগাৰৰ পৰিমাণ কেনেকৈ দ্ৰুতগতিত হ্ৰাস পাবলৈ ধৰিছে। 10 দিনমানৰ পিছত আপুনি চুগাৰ পৰীক্ষা কৰিলে ইয়াৰ প্ৰমাণ পাব, আৰু চুগাৰ পৰীক্ষা কৰিহে 10 দিনৰ পিছত আপুনি বেলেগকৈ ইয়াৰ ৰস খাব, কাৰণ বেছি চুগাৰ কমিলেওতো আমাৰ শৰীৰৰ কাৰণে ভাল নহয়। তাৰ পাছত ব্যৱহাৰ কৰক আপুনি মাহেকীয়া সমস্যাৰ কাৰণে। আমাৰ মহিলাসকলৰ মাহেকীয়া সমস্যাৰ যে কত কিমান সমস্যা হয় সকলোৰে নহয়নে? কাৰোবাৰ মাহেকীয়া দিন বাঢ়ি গুচি যায় বহুত দিন, কিছুমান 2-3 মাহৰ মূৰে মূৰেহে হয়, কিছুমানে আকৌ এমাহতে 2-3বাৰ হয়। 2-3বাৰ হৈও তেওঁলোকৰ ইমানেই ব্লিডিং হয়, অসহ্য নহয়নে? আৰু কিছুমানৰ কি হয়, অসুবিধাটো হয়, মাহেকীয়া হয়, কিন্তু খুব বেছি এটা আপোনাৰ ৰক্তচাপ নহয়, সেয়াও সমস্যা। গতিকে এনেবোৰ হাতীৰ পাছে সকলোখিনি আপুনি এই মাহেকীয়া সমস্যাৰ কাৰণে এই নয়নতৰা গছৰ শিপা ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ শিপাৰ যিটো ৰস, সেই ৰস আমাৰ শৰীৰৰ কাৰণে এক টনিকৰ নিচিনা। যিকোনো মাহেকীয়া সমস্যাত আপুনি এই নয়নতৰাৰ শিপা আনিব, কমচে কম 4-5ডাল শিপা আনিব। আনি থেতেলিয়াই তাৰ ৰস উলিয়াই ল'ব, সেই ৰসখিনি আপুনি গৰমাব। গৰমাই যেতিয়া 3 ভাগৰ 2 ভাগ থাকিব, এভাগ ভাপ হৈ উৰি যাব, 2 ভাগ থাকিব, তেতিয়া সেই 2 ভাগ আপুনি ঠাণ্ডা হ'বলৈ দিব। ৰাতিপুৱা খালী পেটতে খাব, এমাহমান খাব, অসুবিধা হ'লেহে খাব লাগিব বুলি কথা নাই, আপুনি এমাহমান সম্পূৰ্ণকৈ ব্যৱহাৰ কৰিব। অসুবিধা হৈ থাকিলেও খাব, অসুবিধা নহওঁতেও খাব। এনেদৰে কমচে কম এমাহমান ব্যৱহাৰ কৰিবচোন। এমাহমান ব্যৱহাৰ কৰাৰ পাছত যদি আপুনি সুফল নাপায়, আপুনি চাব এমাহমান ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শৰীৰৰ পৰিৱৰ্তন কেনেকুৱা হৈছে, মাহেকীয়া সমস্যাবোৰ আপোনাৰ কেনেধৰণৰ হৈছে, নিয়মীয়া হৈছে নে নাই, ব্লিডিং যাৰ বেছি হৈছে তেওঁলোকৰ কম হৈছে নে নাই, যিসকলৰ ব্লিডিং কম হয় তেওঁলোকৰ নিয়মীয়া হৈছে নে নাই, আৰু যিসকলৰ তাৰিখ বাঢ়ি যায় বা কমি যায় তেওঁলোকৰ নিয়মীয়া হৈছে নে নাই। এনেকৈ চোৱাৰ পাছত সেইখিনি যদি আপোনাৰ নিয়মীয়া হয়, তেতিয়াহ'লে আপুনি একেবাৰে খোৱা বন্ধ কৰিব, এমাহতকৈ বেছি খাব নালাগে। আৰু যদি এমাহ খোৱাৰ পাছতো আপোনাৰ এই মাহেকীয়া সমস্যা ঠিক নহয়, তেতিয়া আপুনি চিকিৎসকৰ পৰামৰ্শ ল'ব, নহ'লে বেলেগ দৰৱ ব্যৱহাৰ কৰিব। মই আশা কৰিছোঁ এই এমাহতে আপোনাৰ এইখিনি সমস্যা সমাধান হ'ব।
তার পাছত আহক আমার মুখলৈ, আমার চেহেরা উজ্জ্বল করালৈ। কেতিয়াবা আমার কি হয়, এতিয়াতো গরম দিনত এইটো কমন সমস্যা, আমার মুখত রোদে পুরা দাগ বহে, বিভিন্ন এলার্জি উঠে আমার মুখত গরমত ঘামত বা বিভিন্ন কারণত। এই সমস্যার রেহাই পাবলৈ আপুনি এইজোপা গছ ব্যবহার করক। চাওক আপনার বয়সের যদি চাপ পড়ছে সেয়া নাইকিয়া করব, আপনার মুখের উজ্জ্বলতা যদি নাইকিয়া হয়ে গেছে সেয়া পুনের ঘুরাই আনব, আর আপনার এই উজ্জ্বল মুখের অধিকারী করে তুলব। কেনেকৈ ব্যবহার করব কওঁ শুনক। ইয়াৰ বাবে আপুনি লব আপোনাৰ হাতৰ মুঠিৰে এমুঠি নয়নতৰা গছৰ ফুল। আপুনি যিকোনো ফুল লব পাৰে, বগা লব পাৰে, পিংক কালাৰ লব পাৰে, দুইটা কালাৰৰে আপুনি লব পাৰে। দুইটা কালাৰৰ ফুল লৈ আপুনি সেইখিনি পিচিব। পিচি তাতে সেই পেষ্টটোতে তিনি চামুচ একদম শুদ্ধ গৰু গাখীৰ আপুনি দিব। কেৱল গৰু গাখীৰ দিব কেঁচাকৈ। তাৰপিছত সেইটো এটা সুন্দৰ পেষ্ট বনাব। বনাই সেইখিনি আপোনাৰ মুখত লগাব। লগোৱাৰ আগতে আপুনি মুখখন পৰিষ্কাৰকৈ ধুই ল'ব, নহ'লে আপুনি কটনৰ সহায়ত, কপাহৰ সহায়ত, কেঁচা গাখীৰত লগাই লগাই আপোনাৰ মুখখন সম্পূৰ্ণ গুৰিৰ পৰা, নোমৰ গুৰিৰ পৰা আপোনাৰ স্কিনখন চাফা কৰি ল'ব। তাৰপিছত সেই পেষ্টটো আপোনাৰ মুখত এপ্লাই কৰিব। এপ্লাই কৰি কমচে কম আধা ঘণ্টা থাকিবলৈ দিব। তাৰপিছত পৰিষ্কাৰ পানীৰে ধুই পেলাব। কোনো ফেচ ৱাশ্ব বা চাবোন ব্যৱহাৰ নকৰিব। এনেদৰে আপুনি সপ্তাহত তিনদিনকৈ এমাহমান ব্যৱহাৰ কৰি চাওকচোন আপোনাৰ মুখৰ উজ্জ্বলতা কেনেদৰে ঘূৰি আহিব, দেখি আপুনি নিজেই আচৰিত হ'ব। কিন্তু প্ৰথম সপ্তাহতে আপুনি ইয়াৰ অকণমান ৰিজাল্ট পাব। এমাহ সম্পূৰ্ণ কৰিলে ইয়াৰ সম্পূৰ্ণ ৰিজাল্ট পাব। তাৰ পাছত আহক আমাৰ পকা চুলি কেঁচা কৰা বিধিলৈ। আমাৰ এনেই কি হয়, আমাৰ চুলি নিয়মিতরূপে নিয়মীয়াকৈ পকার প্রাকৃতিকভাবে পকার একটা সময় আছে, সেইটো হৈছে 45 বছৰৰ পিছতে আমার চুলি পকিব লাগে। তার আগতেই যদি আপনার চুলি পকিছে তেতিয়াহলে সেই চুলি আপুনি পকা বন্ধ কৰিব পাৰে। কেনেকৈ বন্ধ কৰিব পাৰিব, আপুনি এই নয়নতৰা ফুল বগা বা পিংক কালার কোনো কথা নাই, দুইটা কালারের ফুল লব আর লগতে অলপ পাত লব। পাততকৈ যাতে ফুল বেশি হয় সেইটো ধ্যান রাখব। সেইখিনি সুন্দরকৈ পিচি চাটনি আকারত বনাই লব, একো নিমিহলাব তাত। তারপর আপুনি অকনমান এলোভেরা জেল মিহলাব। রেডিমেড এলোভেরা জেলও বজারত কিনিবলৈ পাই সেয়া ললেও হব। যদি আপনার ঘরত ফ্রেশ পাত আছে তারপর উলিয়াই লওয়া হলেতো আরো ভাল। সেই এলোভেরা জেল আপুনি এচামুচ তাতে মিহলাই লব। যদি পাৰে, যদি পাৰে এইটো ধৰা বন্ধা কথা নহয় যে ল'ব লাগিবই দৈ, এই দৈ আপুনি যদি পাৰে তাতে দুচামুচমান মিহলাই ল'ব পেষ্টটোত। যদি নাই একো নাই, কিন্তু এলোভেরা জেল আৰু ইয়াৰ পাত আৰু ফুল ল'ব। সুন্দৰকৈ পেষ্টটো বনাই ল'ব। লৈ সেই পেষ্টটো আপোনাৰ চুলিত সানিব, গুৰিৰ পৰা একদম মাসাজ করে করে গুড়িলেকে লগাব। কিন্তু গুড়ির পর আগলেকে লগাব, আগত ইমান প্রয়োজন নাই, কিন্তু গুড়ির পর লগাবই, গুড়িত একদম সম্পূর্ণকৈ পড়বলে দিব। তারপর সেইখিনি এই যিখিনি পেস্ট আপুনি চুলিত লগালে সেই পেস্টটো কমসে কম আপনার চুলিত আধা ঘণ্টার পর এঘণ্টা রাখব। আধা ঘণ্টাতকৈ কমতে আপুনি কিন্তু নুধুব, আধা ঘণ্টা থাকিবলে দিব, তাতকৈ আপুনি বেছি এঘণ্টা রাখব পাৰে। এঘণ্টা বা আধা ঘণ্টা রাখি আপুনি চুলিখিনি আপুনি শ্যাম্পু কৰি পেলাব। আপোনার আপুনি যি দৈনন্দিন শ্যাম্পু ব্যবহার করে সেই শ্যাম্পুরে আপুনি মূৰ ধুব। এইখিনিতে শ্যাম্পুর কথা কওঁতে এটা কথা কৈ থওঁ, যদি আপুনি হার্বেল শ্যাম্পু ব্যবহার কৰিব পাৰে তেতিয়াহলে অতি উত্তম। এনেই কেমিকেলযুক্ত শ্যাম্পুয়ে আমার চুলি খুব সোনকালে পকায়, গতি হার্বেল শ্যাম্পু সানিবলৈ যত্ন করব, তেতিয়া আৰু ভাল ফল পাব। এনেদরে আপুনি সপ্তাহত তিনদিনকৈ এমাহমান ব্যবহার করকচোন। বয়সৰ আগতে পকা চুলি আপোনাৰ লাহে লাহে কলা হবলৈ আৰম্ভ কৰিব, আৰু যি কলা হল সেয়া সহজে আৰু নপকে। তাৰ পাছত আপুনি ব্যৱহাৰ কৰিব পাৰে এই নয়নতৰা আমাৰ বগা চাপ যোৱাৰ ক্ষেত্ৰত। আমাৰ মহিলাসকলৰ এটা কমন সমস্যা বগা চাপ যোৱা, বগা বিজলীয় পদার্থ জনিদারেদি গৈ থকা সেই বেমার, বগা চাপ যোৱা যিটো ধাতু বেমার, সেই বেমার নিরাময়ের কারণে আপুনি ইয়াৰ শিপা ব্যৱহাৰ কৰিব পাৰে। এই শিপার যি পাউডাৰ আপুনি অনলাইনত কিনিবলৈ পাব, আয়ুর্বেদিক দোকানত কিনিবলৈ পাব। আয়ুর্বেদিক দোকানত যদি গৈ আপুনি নয়নতৰা গছৰ শিপাৰ পাউডাৰ লাগে বুলি কয় তেতিয়াহলে আপোনাক দি দিব, একদমই পাব, আপুনি সহজতে পাব। আৰু তাৰ লগতে লব লাগিব আপুনি অর্শগন্ধাৰ গুড়ি।
অর্ষগন্ধা গুড়িও আপনি এই আয়ুর্বেদিক দোকানতে পাব, নহলে আপনি অনলাইনত অর্ডার দিব পারে। এই দুইটা বস্তু গোটাই লব, লই ৰাতিপুৱা খালি পেটতে কুহুমীয়া এগিলাচ গৰম পানী ল'ব, তাত এচামুচ এই নয়নতৰাৰ শিপা পাউডাৰ দিব আৰু আধা চামুচতকৈ কম, এচামুচৰ তিনি ভাগৰ এভাগ, আধা চামুচ হ'লে সমান হ'ব কিন্তু আপুনি তিনি ভাগৰ এভাগ ল'ব, আধাতকৈ আধাও নহয় বা আধাতকৈ বহুত বেছি কমো নহয়, আপুনি তিনি ভাগ কৰিব এচামুচ, তাৰে তিনি ভাগৰ এভাগ আপুনি সেই পানী গিলাচত মিহলাব, সুন্দৰকৈ মিহলাব, মিহলাই সেই পানী গিলাচ আপুনি ৰাতিপুৱা খালি পেটতে খাব। এনেদৰে ডেইলি খাব, আপুনি এসপ্তাহ খাই চাওকচোন, আপোনাৰ যি ধাতু বেমাৰ সেয়া বহু পৰিমাণে আপোনাৰ নাইকিয়া হৈ যাব। কণ্টিনিউ যদি একৈছ দিনমান খাই দিয়ে সম্পূৰ্ণৰূপে আপুনি সেই বেমাৰৰ পৰা আৰোগ্য হ'ব। ভিডিঅ'টি চাই বাৰু আপোনাৰ কেনেকুৱা লাগিল, মই আশা কৰিছোঁ এই ভিডিঅ'টি নিশ্চয় আপোনাৰ বহুতো উপকাৰ সাধন কৰিব। যদি ভিডিঅ'টি ভাল লাগিল লাইক কৰিব আৰু চেনেলটি ছাবস্ক্রাইব কৰিব, এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি, যদিহে শ্বেয়াৰৰ যোগ্য বুলি ভাবে তেতিয়ালৈ ভিডিঅ'টি নিশ্চয় শ্বেয়াৰ কৰিব। আজিলৈ আহোঁ, নমস্কাৰ।